চিকিৎসা মহাবিদ্যালয়ৰ নামত কি পালে নলবাৰীবাসীয়ে? কাৰ ভুলৰ বাবে অকাল মৃত্যু খাবতিলে পাঁচ বছৰীয়া ইছা ডেকাই? এইটো ডক্টৰৰ আৰু নাৰ্ছৰ গাফিলতিৰ কাৰণে আজি আমি আমাৰ ছোৱালী হেৰুৱালোঁ। কৰ্তব্যত গাফিলতি কৰা চিকিৎসকৰ বিৰুদ্ধে কিবা ব্যৱস্থা ললেনে স্বাস্থ্য বিভাগে? এটা শোকাবহ আৰু চৰম দুৰ্ভাগ্যজনক ঘটনাই নলবাৰীবাসীৰ মনত উদ্বেগ ঘটাইছে। এনে বহু প্ৰশ্নৰ উত্তৰৰ অপেক্ষাত এটা দুৰ্ভগীয়া পৰিয়াল। সৰ্পদ অংশনত মৃত্যুক আঁকোৱালি লোৱা কণমানি ইছানীৰ বাসগৃহত কংগ্ৰেছৰ প্ৰতিনিধি দল। নলবাৰী চিকিৎসা মহাবিদ্যালয়ৰ অদক্ষতা আৰু দায়িত্ব জ্ঞানহীনতাৰ স্বৰূপ উদঙাই বুধবাৰে গুৱাহাটীত মৃত্যু সাৱতিছিল তন্ত্ৰ শংকৰাৰ এইগৰাকী কণমানি ইছানী কাশ্যপ ওৰফে ইছা ডেকাই। লক্ষণীয়ভাৱে আজিও মুকবধিৰ ৰজাঘৰীয়া বৰমূৰীয়া। সৰ্পদ অংশনৰ পাছত ৰোগীক তাৎক্ষণিকভাৱে দিব লাগে এণ্টিভেনম। মঙলবাৰে নিশা NMCHত এণ্টিভেনম উপলব্ধ আছিল নে নাই সেয়া আমি নাজানো, কিন্তু যদিও নাছিল কিয় উৰে নিশা এণ্টিভেনম অবিহনে এগৰাকী পাঁচ বছৰীয়া কণমানিক NMCHতেই বন্দী কৰি থোৱা হ'ল? পুৱাৰ পৰিৱৰ্তে নিশাই কিয় GMCHলৈ ৰেফাৰ কৰা নহ'ল? চিকিৎসক আৰু নাৰ্ছে গাফিলতি কৰ্তব্যত হেমাহি নকৰা হ'লে ইছা ডেকা যে আজিও জীয়াই থাকিলহেঁতেন সেয়া এক প্ৰকাৰ স্পষ্ট। কিন্তু তাৰ পাছতো ঊৰ্ধ্বতন কৰ্তৃপক্ষই ঘটনা সন্দৰ্ভত মুখ নুখোলাৰ বিষয়টোৱে পুনৰ বিতৰ্কৰ মাজলৈ ঠেলি দিছে নলবাৰী চিকিৎসা মহাবিদ্যালয়ক। কণ্ডিশ্যনটো মানে ডক্তৰে এনেকৈ চোৱা নাই, নাৰ্ছ তিনিজনী থৈছে, নাৰ্ছ তিনিজনী তাইক মানে ৰোগীটোক চুই চোৱা নাই, ৰোগীটোক এনে পেলাই থৈছে যে আমি ডক্তৰৰ মতে আমি ইনজেকশ্যন বেজী দি আছোঁ এইবিলাক এনেকৈ। মই বাৰ বাৰ সুধিছোঁ যে ইছানী কাশ্যপৰ সাপে খোৱা বেজীটো দিছে নে নাই, বেজী দিয়া বুলি কৈছে, কি বেজী আমি নাজানো। ভুকুতে কল পকাব বিচৰা ৰাজ্য চৰকাৰে সম্পূৰ্ণ সাজু নহওঁতেই কিয় NMCH মুকলি কৰিলে বুলিও আক্ষেপ ইছা ডেকাৰ পিতৃৰ। এনেই বিল্ডিং বনাই থ'লে নহ'ব, তাত যিখিনি যাই যোগাৰ লাগে, এটা পেচেণ্ট নিয়াৰ লগে লগে পেচেণ্টেটো নিজে নাজানে কি কি কৰিব লাগে, সেইটো ডক্তৰে জানে। গতিকে তেখেতে ক'লে যাতে সেই সম্পূৰ্ণ যাই যোগাৰেৰে হস্পিটেলখন অপেনিং কৰিব লাগিছিলে আগৰ মুহূৰ্তত, কিন্তু যি নহওক তেখেতসকলেতো আৰম্ভ কৰিলে, কিন্তু আৰম্ভ কৰি আজি এনেকুৱা দুৰ্দশা হৈ গৈ আছে, এটাতকৈ দুটা এনেকৈ আগবাঢ়ি গৈ আছে। তন্ত্ৰ শংকৰাৰ ঘৰখনত উপস্থিত হৈ চৰকাৰ আৰু স্বাস্থ্য বিভাগক সমালোচনা কংগ্ৰেছ নেত্ৰী মীৰা বৰঠাকুৰৰ। অকল যে আপোনাৰ নলবাৰীত এখন হস্পিটেলৰ কথাই নহয়, অসমত যিমানবিলাক হস্পিটেল হৈছে তাত আপোনাৰ কোনো ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট নাই, ভালকৈ আপোনাৰ কোনো মেচিন নাই, ভালকৈ কোনো মেডিচিন নাই, সাপে গাঁৱত এতিয়া পানী হৈ আছে। এইখিনি সময়ত প্ৰত্যেক হস্পিটেলত কি কৰিব লাগে যাতে সাপে দৰ্শন কৰা কেছ আহিব পাৰে, গতিকে তাত প্ৰথম ফাৰ্ষ্ট যিটো মানে সাপে কামুৰিলে ইনজেকশ্যন দিব লাগে তাৰ এভেইলেবল হ'ব লাগে, সেইবোৰ নাই। গতিকে এজনী ছোৱালী আজি মৃত্যুমুখত পৰিলে মাতৃগৰাকীক মাত দিবলৈ আমাৰ ওচৰত কোনো ভাষা নাই, পিতৃক মাত দিবলৈ কেৱল কমিশনৰ অংকতেই অট্টালিকা নিৰ্মাণ কৰি আন্তঃগাঁথনি সেৱা সুবিধাৰ প্ৰতি চৰকাৰে পিঠি দিয়াৰ অভিযোগ কংগ্ৰেছৰ প্ৰতিনিধি দলটোৰ। বিল্ডিংবিলাক বনালে বিল্ডিঙৰ নামত কমিশ্যনটো পাই যায়, কমিশ্যন পোৱাৰ পিছত কোনো মন্ত্ৰী বা কোনো চৰকাৰৰ ইণ্টাৰেষ্ট নাই এই বিষয়টোত, গতিকে মুখ্য কামটো হৈয়ে যায়। তাৰে পিছত আপুনি এইখন বুলি নহয়, মই চেলেঞ্জ দিছোঁ আজি আকৌ আপোনালোকৰ চেনেলৰ জৰিয়তে, গুৱাহাটী মেডিকেল কলেজ আৰু ডিব্ৰুগড় মেডিকেল কলেজক বাদ দি প্ৰতিখন মেডিকেল কলেজত যাওক। মই বৰপেটাত গৈছোঁ নিজে, বৰপেটাত প্ৰায় 60% বিল্ডিং আজিলৈকে আনইউজ হৈ আছে। ইফালে NMCHৰ বিৰুদ্ধে ঘগ্ৰাপাৰ আৰক্ষী থানাত ইতিমধ্যেই গোচৰ ৰুজু কৰিছে তন্ত্ৰ শংকৰাৰ যুৱ সমাজ আৰু ইছা ডেকাৰ পৰিয়ালবৰ্গই। নলবাৰীৰ পৰা ভাস্কৰ জ্যোতি ডেকাৰ ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।